এই পবিত্ৰ দিনটোতে আমাৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আমাৰ যে প্ৰাৰ্থনা নামৰ যি আঁচনিৰ জৰিয়তে কোভিড আক্রান্ত যিসকল ব্যক্তি আমাৰ মাজৰ পৰা নোহোৱা হৈছে তেওঁলোকৰ পৰিয়ালবৰ্গলৈ প্ৰাৰ্থনা আঁচনিৰ জৰিয়তে 1,00,000 টকাৰ ধনৰাশি দিয়াৰ ব্যৱস্থা কৰিছে আৰু এই টকাৰে আমি স্বৰ্গগামী হোৱা ব্যক্তিসকলক যদিও ঘূৰাই নাপাওঁ কিন্তু আমাৰ চৰকাৰখনৰ সেই পৰিয়ালসকলৰ প্ৰতি অবিশ্বাস জনাই পেলাই আমি সেই পৰিয়ালসকলক আজি বৰপেটাৰ প্ৰায় 14 গৰাকী বৰপেটা জিলাৰ তেনেকুৱা পৰিয়ালক আমি 1,00,000 টকা দিছোঁ আমি আশা ৰাখিছোঁ সেইসকল ব্যক্তিৰ আত্মাই যাতে চিৰশান্তি লাভ কৰে আৰু সকমতত পৰিয়ালবৰ্গলৈ আমি সমবেদনা জনাইছোঁ চাওক এইবোৰ মৃত্যুটো আগৰ পৰাও আছিলে আৰু মই পূৰ্বতো কৈ আহিছোঁ যে তৃতীয় মৰ্চা চতুৰ্থ মৰ্চা এইবোৰ বহুত বিভিন্ন ধৰণৰ কথা ওলায় ইলেকশ্যনৰ আগে আগে গতিকে আমি তেনেকুৱা কথাক আমি কোনো ধৰণৰ কেয়াপ নকৰোঁ কাৰণ কিয় ভাৰতীয় জনতা পাৰ্টিৰ যি সংগঠন একেবাৰে তৃণমূল পৰ্যায়ত থকা এটা সংগঠন আৰু য'ত নেকি ভাৰতীয় জনতা পাৰ্টিৰ আজিৰ তাৰিখত 470,000 পৃষ্ঠা প্ৰমুখ আছে এতিয়া য'ত নেকি আমাৰ প্ৰতিটো বুথত বুথ সমিতি আছে এতিয়া বহু দল আছে তেওঁলোকৰ নিজৰ বুথ সমিতিয়ে নাই গতিকে সেইবোৰ দলে যদি আজি নিৰ্বাচনত অংশগ্ৰহণ কৰে ৰাইজে দেখা পাব তেওঁলোকৰ প্ৰতীকটো কিছুদিনত দেখা পাব হা কিন্তু আমি যিহেতু ৰাইজৰ অন্তৰত সোমাইছোঁ আমি হৃদয়ত সোমাইছোঁ আৰু অসমবাসী ৰাইজৰ হৃদয়ত যিহেতু আছোঁ গতিকে বাকী যিসমূহ বাই ইলেকশ্যন আছে বাই ইলেকশ্যনতো স্বাভাৱিকতে সেই অঞ্চলৰ ৰাইজে ভাৰতীয় জনতা পাৰ্টি বা মিত্ৰ দলকে ভোটদান কৰিব আপোনাৰ এটা মোৰ অকল ভৱানীপুৰ বুলি নহয় ভৱানীপুৰটো আমি এইবাৰ জিকিমে কাৰণ কিয় তাত জিতা অংক এটা আছে তাত কাৰণ কিয় যোৱাবাৰ ভাৰতীয় জনতা পাৰ্টি আৰু অসম গণ পৰিষদৰ আমাৰ মিত্ৰ দলৰ বা ইউ পি পি এলৰ মিত্ৰ দলৰ প্ৰাৰ্থী তাত ৰঞ্জিত ডেকাই প্ৰায় 3,000 ভোটত হাৰিছিলে আৰু তেতিয়া ফণী তালুকদাৰ ডাঙৰীয়া ইউ ডি এফৰ পৰা 3,000 ভোটত জিকিছিলে কিন্তু সেইবাৰ প্ৰায় ভাৰতীয় জনতা পাৰ্টিৰ সদস্য নহ'লেও ভাৰতীয় জনতা পাৰ্টীক ভাল পোৱা কিন্তু ফণী তালুকদাৰৰ লগত সম্পৰ্ক থকা তেনেকুৱা ব্যক্তিৰ ভোট প্ৰায় 12,000 ভোট পাইছিলে গতিকে সেই 12,000 ভোট এইবাৰ আহি যাব গতিকে স্বাভাৱিকতে জিকাৰ অংকটো আছে গতিকে 3,000 হাৰিছিলোঁ কিন্তু এক্সট্ৰা 12,000 আহিব গতিকে স্বাভাৱিকতে ভৱানীপুৰ আমি জিকিম দ্বিতীয়খনত বিপদ হৈ বিচাৰে আপুনি এই বিষয়টো মানে মোৰ লেভেলতে হওক বা সভাপতি ডাঙৰীয়াৰ হওক বা ক'তো এই বিষয়টো আনুষ্ঠানিকভাৱে আলোচনা হোৱাই নাই যিহেতু কথাষাৰ প্ৰাসংগিকতাও নাই এই পবিত্ৰ দিনটোতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া আমাৰ যি প্ৰাৰ্থনা নামৰ যি আঁচনিৰ জৰিয়তে কোভিড আক্ৰান্ত যিসকল ব্যক্তি আমাৰ মাজৰ পৰা নোহোৱা হৈছে তেওঁলোকৰ পৰিয়ালবৰ্গলৈ প্ৰাৰ্থনা আঁচনিৰ জৰিয়তে 1,00,000 টকাৰ ধনৰাশি দিয়াৰ ব্যৱস্থা কৰিছে আৰু এই টকাৰে আমি স্বৰ্গগামী হোৱা ব্যক্তিসকলক যদিও ঘূৰাই নাপাওঁ কিন্তু আমাৰ চৰকাৰখনৰ সেই পৰিয়ালসকলৰ প্ৰতি অবিশ্বাস জনাই পেলাই আমি সেই পৰিয়ালসকলক আজি বৰপেটাৰ প্ৰায় 14 গৰাকী বৰপেটা জিলাৰ তেনেকুৱা পৰিয়ালক আমি 1,00,000 টকা দিছোঁ আমি আশা ৰাখিছোঁ সেইসকল ব্যক্তিৰ আত্মাই যাতে চিৰশান্তি লাভ কৰে আৰু সকমতত পৰিয়ালবৰ্গলৈ আমি সমবেদনা জনাইছোঁ চাওক এইবোৰ মৃত্যুটো আগৰ পৰাও আছিলে আৰু মই পূৰ্বতো কৈ আহিছোঁ যে তৃতীয় মৰ্চা চতুৰ্থ মৰ্চা এইবোৰ বহুত বিভিন্ন ধৰণৰ কথা ওলায় ইলেকশ্যনৰ আগে আগে গতিকে আমি তেনেকুৱা কথাক আমি কোনো ধৰণৰ কেয়াপ নকৰোঁ কাৰণ কিয় ভাৰতীয় জনতা পাৰ্টিৰ যি সংগঠন একেবাৰে তৃণমূল পৰ্যায়ত থকা এটা সংগঠন আৰু য'ত নেকি ভাৰতীয় জনতা পাৰ্টিৰ আজিৰ তাৰিখত 470,000 পৃষ্ঠা প্ৰমুখ আছে এতিয়া য'ত নেকি আমাৰ প্ৰতিটো বুথত বুথ সমিতি আছে এতিয়া বহু দল আছে তেওঁলোকৰ নিজৰ বুথ সমিতিয়ে নাই গতিকে সেইবোৰ দলে যদি আজি নিৰ্বাচনত অংশগ্ৰহণ কৰে ৰাইজে দেখা পাব তেওঁলোকৰ প্ৰতীকটো কিছুদিনত দেখা পাব হা কিন্তু আমি যিহেতু ৰাইজৰ অন্তৰত সোমাইছোঁ আমি হৃদয়ত সোমাইছোঁ আৰু অসমবাসী ৰাইজৰ হৃদয়ত যিহেতু আছোঁ গতিকে বাকী যিসমূহ বাই ইলেকশ্যন আছে বাই ইলেকশ্যনতো স্বাভাৱিকতে সেই অঞ্চলৰ ৰাইজে ভাৰতীয় জনতা পাৰ্টি বা মিত্ৰ দলকে ভোটদান কৰিব আপোনাৰ এটা মোৰ অকল ভৱানীপুৰ বুলি নহয় ভৱানীপুৰটো আমি এইবাৰ জিকিমে কাৰণ কিয় তাত জিতা অংক এটা আছে তাত কাৰণ কিয় যোৱাবাৰ ভাৰতীয় জনতা পাৰ্টি আৰু অসম গণ পৰিষদৰ আমাৰ মিত্ৰ দলৰ বা ইউ পি পি এলৰ মিত্ৰ দলৰ প্ৰাৰ্থী তাত ৰঞ্জিত ডেকাই প্ৰায় 3,000 ভোটত হাৰিছিলে আৰু তেতিয়া ফণী তালুকদাৰ ডাঙৰীয়া ইউ ডি এফৰ পৰা 3,000 ভোটত জিকিছিলে কিন্তু সেইবাৰ প্ৰায় ভাৰতীয় জনতা পাৰ্টিৰ সদস্য নহ'লেও ভাৰতীয় জনতা পাৰ্টিক ভাল পোৱা
কিন্তু অনিতা লুণ্টাৰৰ লগত আৰু সম্পৰ্ক থকা তেনেকুৱা ব্যক্তিৰ ভোট প্ৰায় 12,000 ভোট পাইছিলে। গতিকে সেই 12,000 ভোট এইবাৰ আহি যাব। গতিকে স্বাভাৱিকতে জিকাৰ অংকটো আছে। গতিকে 3,000 হাৰিছিলোঁ, কিন্তু এক্সট্ৰা 12,000 আহিব। গতিকে স্বাভাৱিকতে ভৱানীপুৰ আমি জিকিম। দ্বিতীয়খনত বিপদ হৈ বিচাৰি আপুনি এই বিষয়টোৰ মানে মোৰ লেভেলতে হওক বা সভাপতি ডাঙৰীয়াৰ হওক বা ক'তো এই বিষয়টো আনুষ্ঠানিকভাৱে আলোচনা হোৱাই নাই, যিহেতু কথাষাৰ প্ৰাসংগিকতাও নাই।